Hi, মই মানে স্বাগতম জানাইছো মোৰ এটি নতুন ভিডিঅলৈ আশা কৰো সকলো ভাল মোৰো ভালেই আজি মই এটা খুব টেস্টি ৰেচিপি বনাম মই আগতে খাইছো আজি আপোনালোকৰ লগত শেয়াৰ কৰিম বুলি ভাবিছো আপোনালোকে ভিডিঅটো শেষলৈকে চাব আৰু যি সকলে খোৱা নাই ঘৰত এদিন ট্ৰাই কৰি চাব বলক তেন্তে পাকঘৰলৈ আৰু শেষত কমেণ্ট কৰি জনাব যাতে মোৰ ভিডিঅ'টো কেনেকুৱা লাগিলে ঠিক আছে তেন্তে বলক আলু আৰু পটলখিনি ধুনীয়াকৈ ধুই কাটি মেলি ল'লোঁ ইয়াত এতিয়া মই ব্যৱহাৰ কৰিম অলপ হালধি সোৱাদ অনুসৰি নিমখ আকৌ পাছত দিম অলপ কৰ্ণফ্লৰ ইয়াৰ সলনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে আটা বা ময়দা বেচনটো তেনেকৈ পৰ বুলি ক'লে পাৰি কৰিব অলপ দিছোঁ মছলা মই মছলাখিনি আগতে ভাজি ৰাখিছিলোঁ আপোনালোকক দেখাইছিলোঁ ইয়াৰ আগৰ ভিডিঅ'ত এইখিনি এতিয়া মই ভালদৰে অলপ মিহলি কৰি লওঁ খালি আজি মই এটা বস্তু নাই সেইটো হৈছে কাশ্মীৰ পাউডাৰ দিলে ইয়াৰটো কালাৰটো আৰু ধুনীয়া হয় কিনো বকিছোঁ জানো এইখিনি এতিয়া মই ভালদৰে ভাজি লওঁ তাৰপাছতখিনি আপোনালোকে চাই থাকক মই আজি ইয়াত ব্যৱহাৰ কৰিম দৈ মানকণে হ'ব দৈ ফ্ৰিজৰ আছিলে ফ্ৰিজৰ পৰা উলিয়াই ৰাখিছোঁ পটল আলু আৰু ডিম বনাম এইবিধ ৰেচিপি মইনো কেনেকৈ বনাওঁ আপোনালোকে চাই থাককচোন ব'লক তেন্তে মই এইখিনি ভাজি লওঁ কেৰাহীখন গৰম হোৱাত এতিয়া দিছোঁ তেল তেলখিনি গৰম হোৱাত এতিয়া দিছোঁ আলু আৰু পটল আপোনালোকে বেলেগ বেলেগকৈ ফ্ৰাই কৰিব পাৰিব মই একেলগতে দিছোঁ তেল কৰি দিছে ইয়াত আপোনালোকে পটলৰ সলনি ব্যৱহাৰ কৰিব পাৰে স্কচ যিহেতু মোৰ ওচৰত স্কচ নাই মই তাৰ কাৰণে পটল দিছোঁ আপোনালোকে পটল দিও খাব পাৰে বহুত ধুনীয়া টেষ্ট উঠে অলপ ভাজি লওঁ ৰঙচুৱাকৈ মোৰ এইখিনি ভজা হৈ গ'ল কৈ যদি আপোনালোকে ভাবে ৰঙচুৱা কৰোঁ বুলি কৰি ল'ব পাৰে সেইটো জোখতেই হ'ব মোৰ এতিয়া মই কাঢ়ি লওঁ সেয়া একেটা পদ্ধতিতে মই ডিমখিনি ফ্ৰাই কৰি লওঁ এতিয়া ডিমখিনি হৈ গ'ল মই কাঢ়ি লওঁ এতিয়া মই তাতে দিম কেইটামান গোটা জিৰা যিহেতু তেল বাচি গৈছিলে সেইখিনি তেলতে মই দিছোঁ তাৰপাছত দিছোঁ তিনিটামান শুকান জলকীয়া
আৰু দুখিলামান তেজপাত জিৰাখিনি ফুটি উঠাত দিয়া দিছোঁ অলপ পিঁয়াজ এইখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'ম পিঁয়াজখিনি মই ইয়াতে ব্যৱহাৰ কৰিছোঁ অলপ নহৰু ধুনীয়াকৈ ধুই বাকলি পটি ছেটেলিয়াই লৈছোঁ ইমানখিনি দিম পাছত আৰু দিম নহৰু কেঁচা গোন্ধটো যোৱালৈকে অলপ ভালদৰে ভাজি দিম মই ইয়াতে ব্যৱহাৰ কৰিম এতিয়া মিশ্ৰণখিনি যিখিনি মই মিশ্ৰণ তৈয়াৰ কৰি লৈছিলোঁ সেইখিনি ইয়াত আছে বগা সৰিয়হ বগা তিল দুটা বিলাহী ইমানখিনিয়ে এইখিনি মই এতিয়া ইয়াতে দি দিম এইখিনি এতিয়া মই ভালদৰে ভাজি ল'ম তেলখিনি ওলোৱালৈকে ইয়াৰ পৰা যিটো সৰিয়হৰ তেল ওলায় তেলটো উলিয়াম ওলোৱালৈকে ইয়াতে দি দিম অলপ নিমখ অলপ অলপ দিয়া আছিলে অলপ দিছোঁ হালধি আৰু অলপ ভাজিম মই ইয়াতে বাতিটো আঁকলে অকণমান পানী দি দিছোঁ যাব ইমানখিনি এই পানীখিনি শুকোৱালৈকে অলপ ভাজি থাকিম এতিয়া ব্যৱহাৰ কৰিম দৈ দৈখিনি অকণমান ভালদৰে ফেটি ল'ব নহ'লে তাত ফাটি যাব যদি দৈখিনি অলপ টেঙা হয় তাত অলপ চেনি এড কৰিব পাৰিব যিহেতু মোৰ মিঠা দৈ তাৰ কাৰণে মই চেনি দিয়া নাই আপোনালোকে ইয়াত যদি দৈ এড নকৰোঁ বুলি ক'লেও একো নাই
যদি ভাবে দুই এক কৰোঁ তেতিয়া কৰিব পাৰিব। মই ইয়াতে দিছোঁ এতিয়া আলু আৰু পটলখিনি। এতিয়া ভালদৰে মিক্স কৰি দিওঁ। এইখিনি মই যিহেতু ভাজি লৈছোঁ বেছি সময় নাভাজিলেও হ'ব। এতিয়া মই ইয়াত এতিয়া ব্যৱহাৰ কৰিম গৰম পানী। মই দি দিম যিখিনি নহৰু মই এক্সট্ৰা কৰি ৰাখি আছিলোঁ সেই নহৰুখিনি তাতে দি দিম। এতিয়া অলপ পানী দি দিম। বৰ বেয়া গৰম পৰিছে দেই। এইখিনি এতিয়া ভালদৰে উতলিবলৈ দিম। এতিয়া অলপ লৰাই দিওঁ। এতিয়া অলপ ঢাকি দিছোঁ। মই গেছটো লো ফ্লেম কৰি দিছোঁ। ঢাকনাখন খুলি এতিয়া অলপ লৰাই দিওঁ, সেইটো তলত ঘূৰি যাব পাৰে। মই ইয়াতে দি দিছোঁ ডালচেনি, ইলাচি আৰু লং। এতিয়া দি দিম ইয়াতে ডিম কেইটা। এতিয়া অলপ সাৱধানে লৰাব। খুব স্পীডে লৰাই দিয়া হয় তেতিয়া ডিম কেইটা ভাঙি যাব। বহুতে টেষ্ট লগা ৰেচিপি হয়, আপোনালোকে খাই চাবচোন এবাৰ বনাই ঘৰত। যিসকলে খোৱা নাই আৰু যিসকলে খাইছে, যিসকলে গম পাইছে ইয়াৰ সত্ত্বো। মই প্ৰায়ভাগ বনাই থকা হয়, বনাই থাকোঁ। আজি ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ বুলি। প্লিজ এবাৰমান ঘৰত বনাই খাই চাবচোন, বহুতেই টেষ্ট লাগে খাবলৈ। আপোনালোকে যদি ভাবে ইমানটো জোখত ৰাখোঁ বুলি ইমানটো জোখতো ৰাখি দিব পাৰে। মই অলপ পানীটো শুকাবলৈ দিম। ইয়াতে মই এনেধৰণৰ তিনিটা
জলকীয়া পুৰি লৈছো এই দিনটা দিম ইয়াৰ আগত দিছিলো এনে ধৰণে দুটা এইটোটা মই অকণমান ইয়াতে ভাঙি দিলোঁ তাৰ পৰা এটা ধুনীয়া কালাৰ ওলাই গৈছে দেখিছে হৈছেগৈ এতিয়া ইয়াৰ অকণমান হাজবেণ্ডক খাবলৈ টেষ্ট কৰিবলৈ দিওঁ ইয়াৰ নিমখটো জোখত হৈছে নাই আৰু কেনেকুৱা হৈছে বলক তেন্তে আপোনালোকো হাজবেণ্ডে কি কৰে খাই বৈ কি মোক কয় আহক হৈ গ'ল এইখিনি মই এতিয়া গেছটো অফ কৰি দিওঁ গেছটো অফ এতিয়া মই এটা বস্তু দিছোঁ সৰু চামুচেৰে দুচামুচ ঘিউ নে যদি আপোনালোকে ডাঙৰ চামুচেৰে দিয়ে তেতিয়া এচামুচ দিলে হয় মই যিহেতু চামুচখন কৰোঁ তাৰ কাৰণে মই দুচামুচ দিছোঁ হৈ গ'ল এতিয়া মই থাকি দিম এইখিনি চাওকচোন কিমান ধুনীয়া হৈছে খাবলৈ বহুতেই সোৱাদ লগা হয় আপোনালোকে এদিনমান বনাই খাই চাবচোন যদিহে আপোনালোকে মোৰ এই ভিডিঅ'টো চাই ভাল পায় তেন্তে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু যিসকল নতুন হয় প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষতে থকা বেল বটনটো দবাই দিব যাতে ভিডিঅ' আহিবলগীয়া এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকক লগ পাই থাকিম আজিলৈ আহোঁ তেন্তে ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুত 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 ধন্যবাদ আপোনালোকে যদিহে মোক ইনষ্টাগ্ৰামত ফ'ল' কৰিব বিচাৰে তেন্তে মই ডেছক্ৰিপশ্যন বক্সত লিংকটো দিয়া থাকিব আপোনালোকে তাত গৈ মোক ফ'ল' কৰিব পাৰিব